খ্যাতি সম্পন্ন বাঁহীবাদক শিল্পী দীপক শৰ্মা বৰ্তমান অসুস্থ। এক জটিল ৰোগত আক্ৰান্ত হৈছে শিল্পীগৰাকী। দিছপুৰ হস্পিটেলৰ 604 নম্বৰ কেবিনত চিকিৎসাধীন জনপ্ৰিয় শিল্পীগৰাকী, কিন্তু বৰ্তমান তেওঁক উন্নত চিকিৎসাৰ প্ৰয়োজন। উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ যাবলৈ অৰ্থৰ প্ৰয়োজন। সেয়েহে নামা শিল্পী দীপক শৰ্মাই মুখ্যমন্ত্ৰীৰ লগতে চৰকাৰখনৰ আন আন মন্ত্ৰীসকলক কিছু আৰ্থিক সহায়ৰ বাবে অনুৰোধ কৰিছে। এই জণ্ডিচৰ লগত লগ লাগি এটা জেগাত মানে এই লিভাৰৰ কিছুমান স্পট পৰিছে, যি স্পটে ভৱিষ্যতে এটা আৰু ডাঙৰ বেমাৰত পৰিণত কৰিব পাৰে, কেঞ্চাৰ জাতীয় মানে ই মানে ফৰ্ম হওঁ হওঁ আৰু অৱস্থাত বুলি কৈছে আৰু ডক্টৰে। গতিকে এই ক্ষেত্ৰত যদি আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত শৰ্মাই যদি দৰদিয়াল মানুহ আৰু যদি হেল্প কৰে, বা বিমল বৰা ছাৰ, চন্দ্ৰমোহন ভট্টাচাৰ্য, জয়ন্ত বন্ধ, দিলীপ দা, দিলীপ শইকীয়া, গোটেইখিনি ধনস্পী গোচাৰ, গোটেইখিনি যদি মোক সহায়ৰ হাত আগবঢ়ায়, ভৱিষ্যতে মই আকৌ মানে এটা ক্ৰিটিকেল কণ্ডিশ্যনত নোযোৱাৰ আগতে যদি মই ঠিক হৈ যাওঁ, বাহিৰত যাওঁ মানে চোৱাৰ লগতে যদি ভাল কৰি আনো, তেতিয়া মানে এটা বহুত বেয়া বহুলতো এইবিলাক কিছুমান কথা কাৰ কি ভাগ্যত থাকে গম নাপায়। সেয়ে মই ভাবিছোঁ যদি অলপ সহায়ৰ মানে হেৰি পাওঁ, সহায় পাওঁ, তেতিয়াহ'লে নিশ্চয় আৰু নতুন মিউজিক, নতুন সংগীত, নতুন কম্পজিশ্যন অলৰেডি অসমত মই ভাবোঁ যে সংগীতৰ ক্ষেত্ৰেদি জগতখনত বহুত মই কণ্ট্ৰিবিউশ্যনো কৰিছোঁ। গতিকে ৰাইজেও যদি সেইখিনি পালে ভাল লাগিব। আৰু আমাৰ বাঁহীবাদকবিলাকৰ কথা যদি টকা পইচা হাতত নাথাকে, একচুৱেলি শিল্পীয়াত অকল শিল্পী বুলি নহয়, শিল্পী, সাংবাদিক, সাহিত্যিক, কবি, সাংস্কৃতিক, নাট্যকৰ্মী, দলীয় খুব আমি একচুৱেলি আমি ৰাইজৰ মনো বনি বেছি থাকোঁ। সেইটোৱে আমাৰ সেইটোৰে মানে আমাৰ এই ক্ষেত্ৰখন জীয়াই থাকে। গতিকে এইটো আৰু ৰাইজ আৰু চৰকাৰৰ ইচ্ছা থাকিল, নিশ্চয় মই বাচি আহিম ভালদৰে। উল্লেখযোগ্য যে প্ৰায় 40 বছৰে বাঁহী বজাই দেশ বিদেশৰ জনতাক আমোদ দিবলৈ সক্ষম হৈছিল শিল্পীগৰাকীয়ে। আনক আমোদ দি এতিয়া নিজেই বিপদত, চিকিৎসাৰ বাবে চিন্তা কৰিবলগীয়া হৈছে, নাই পৰ্যাপ্ত ধন। 4 দিন পিছত উন্নত চিকিৎসাৰ বাবে হায়দৰাবাদলৈ যোৱাৰ পৰিকল্পনা, কিন্তু ধনৰ অভাৱৰ বাবে খ্যাতনামা শিল্পী দীপক শৰ্মা উন্নত চিকিৎসাৰ বাবে বঞ্চিত হ'ব নেকি? ইয়াক লৈ প্ৰশ্ন তুলিছে সচেতন ৰাইজে। ইফালে চিকিৎসক চন্দন মদকৰ তত্ত্বাৱধানত দীপক শৰ্মাৰ চিকিৎসা চলি আছে। কিছু ভাললৈ আহিছে যদিও বহিঃৰাজ্যত উন্নত চিকিৎসাৰ বাবে যাব লাগিব শিল্পী দীপক শৰ্মা। দীপক দা একচুৱেলি 3-4 দিন আগতে আমাৰ ইয়াতে ভৰ্তি হৈছিলে। তেওঁ প্ৰথমতে অলপ পেটটো বিষায়, খাব নোৱাৰে, বমি বমি ভাৱ, এনেকুৱা কিছুমান কমপ্লেইন লৈ আহিছিলে। পিছত আমি গোটেই পৰীক্ষা নিৰীক্ষাবোৰ কৰি গম পালোঁ তেওঁ এক জটিল ৰোগত আক্ৰান্ত হৈছে। তেওঁ হয়তো উন্নত চিকিৎসাৰ কাৰণে বাহিৰলৈ প্ৰেৰণ কৰিব লগা হ'ব পাৰে আৰু এই চিকিৎসা বৰ ব্যয়বহুল হ'ব, কাৰণ তেওঁৰ এক জটিল ৰোগত আক্ৰান্ত হৈছে। এই ক্ষেত্ৰত মই ভাবোঁ যে চৰকাৰে যদি পদক্ষেপ লয় আৰু কিছু সহায় সহযোগিতা আগবঢ়ায়, তেওঁ উপকৃত হ'ব, তেওঁ ভাল পাব। নিউজ ডেস্ক ৰিপৰ্ট DA 365। ক'ভিডৰ সময়ত